সমগ্র অসমৰ লগতে আজি বিশ্বনাথ জিলাতো আমি দেখিবলৈ পাইছো যে সর্বসাধারণ রাইজে ক্রয় করা এই অত্যাবশ্যকীয় সামগ্রীখিনির মূল্য দিনক দিনে বৃদ্ধি পাই গৈ আছে। কিছুদিনের আগতে আমি দেখিছিলোঁ যে পিঁয়াজৰ মূল্য বজাৰত 40 টকা 50 টকাত মানুহে ক্রয় কৰিছিল আৰু বর্তমান আজি 20 দিনৰ ভিতৰতেই এই পিঁয়াজৰ মূল্য 70 টকা 80 টকা রাইজে কিনিবলৈ বাধ্য হৈছে। তাৰপিছতে আমি দেখিছোঁ মিঠাতেলৰ মূল্য কিছুদিনৰ আগতে বজাৰত 120 টকা 130 টকা আছিল আৰু বৰ্তমান মিঠাতেলৰ মূল্য 140 150 টকাৰ ভিতৰত মিঠাতেল ক্ৰয় কৰিবলৈ বাধ্য হৈছে। বিজেপি চৰকাৰে শাসন ক্ষমতালৈ অহাৰ আগতে অত্যাৱশ্যকীয় বস্তুৰ দাম ৰোধ কৰিম বুলি তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল, কিন্তু আমি দেখিছোঁ যে ইলেকশ্যন হ'বলৈ মাত্ৰ আৰু ছমাহমান বাকী আছে, তেনে অৱস্থাতো তেওঁলোকে এই অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য তেওঁলোকে ৰোধ কৰিব নোৱাৰিলে। যোৱা 4.5 বছৰতো তেওঁলোকে নোৱাৰিলে আৰু এই ইলেকশ্যনৰ এই কেইদিনমানৰ আগতো তেওঁলোকে এই অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য ৰোধ কৰিব নোৱাৰিলে। গতিকে আমি বিশ্বনাথ জিলা কংগ্ৰেছে আহ্বান কৰিছোঁ যে বিশ্বনাথ জিলা প্ৰশাসন তথা বিশ্বনাথৰ যোগান বিভাগ তথা এই বিশ্বনাথ জিলাৰ 2 বিধায়ক আৰু মন্ত্ৰী ৰঞ্জিত দত্ত দেৱ ডাঙৰীয়াকো আমি আহ্বান কৰিছোঁ যাতে অতি শীঘ্ৰে এই অত্যাৱশ্যকীয় বস্তুৰ মূল্য তেওঁলোকে হ্ৰাস কৰে।